গহপুৰত কাৰো টোপনি পূৰ্ণ হয়, নুমলীগড়ত কাৰো শান্তি নাই, মুছলপুৰত হাতীয়ে মানুহ মাৰিছে। ৰাজ্যৰ ভিন্ন ঠাইত অব্যাহত আছে হাতী মানুহৰ সংঘাত। নিশা বাক্সা জিলাৰ মুছলপুৰত চলিল বনৰীয়া হাতীৰ উপদ্ৰৱ। 50টা হাতীৰ এটা জাক খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিল। কেইবাটাও ঘৰ এনেদৰেই ভাঙি লণ্ডভণ্ড কৰি পেলালে। হাতীয়ে আক্ৰমণ কৰিলে প্ৰমে ব্ৰহ্ম নামৰ লোকজনক, অসহায় সকলো। হাতী যোৱাৰ পিছত প্ৰমেক ভৰ্তি কৰোৱা হ'ল চিকিৎসালয়ত। মৃত্যু হ'ল আহত লোকজনৰ। মৃত্যু হৈ গৈছে। কি নাম দেখা তোৰ? প্ৰমে। প্ৰমে কি লিখে? ব্ৰহ্ম লিখে। নুমলীগড়ত নিশা হাতী বনাম মানুহ। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে এজাক হাতী এনেদৰেই পাৰ হৈ গ'ল। দুয়োফালে আবদ্ধ হ'ল ইখনৰ পিছত সিখন বাহন। আতংকিত স্থানীয় ৰাইজ হাতে হাতে জোৰ লৈ ওলাই আহিল সকলো। বিদ্যুতৰ খুঁটাও হাতীয়ে উভলি পেলালে। টৰ্চ জ্বলাই চিঞৰি হাতী খেদাৰ চেষ্টা স্থানীয় ৰাইজৰ। নিশাও হাতীৰ তাণ্ডৱ। বনকৰ্মী দিনতো নাহে, এওঁলোক অসহায়। আমাৰ ইয়াত বন বিষয় আৰু আপোনাৰ এন আৰ এল কৰ্তৃপক্ষৰ ওচৰতে একো সা সুবিধা পোৱা নাই। হাতীৰ তাণ্ডৱত নিদ্ৰাহৰণ। গহপুৰত এইবাৰ ভূতৰ ওপৰত দানৱ। ৰাতি 3টা বজাত মানে আপোনাৰ গৰুৱে চিঞৰি আছিলে, কুকুৰেও চিঞৰিছে। তেনেকুৱাত মই উঠি আহিলোঁ। উঠি আহি পেলাই দেখিছোঁ যে গৰুটোৱে ৰছী ছিঙিবলগীয়া কৰিছে। তেনেকুৱাতে আমি দৰ্জা খুলি পেলাই মানে ধৰোঁ, তেনে বাঘৰ গুজনি শুনিছোঁ। বাঘ, গৰু, কুকুৰ, ছাগলীলৈকে ঠিক আছে, কিন্তু বাঘৰ গুজৰণি শুনাৰ পিছত টোপনি আহে কেনেকৈ? শুনি পেলাই হাই হৈ কৰোঁতে এফালে আমাৰ পুখুৰী আছিলে, পুখুৰীত গৈ পেলাই বাঘটো পৰিছেগে। পৰিছে আৰু আমি যাবলৈ ভয় লাগিলে। লাগিবই, গৃহস্থই খবৰ দিলে বনকৰ্মীক। ৰাতি বাঘ ওলাল, পুৱা বনকৰ্মী আহি বাঘ বিচাৰিছে পুখুৰীত। বাঘে যেনিবা ভাবিব তেওঁলোক আহিব, ৰাতিটো থাকি যাওঁ। বনকৰ্মীৰ কাণ্ড দেখি কোনোমতেহে নহঁহাকৈ আছে এওঁলোক। আশা বনকৰ্মীয়ে কিবা কৰিব, টোপনি নাহিব, তাৰ বাবে বন বিভাগৰ বিষয়াসকলে কি ব্যৱস্থা লয়? বাঘ ওলাইছে, বন বিভাগৰ বিষয়াই কি ব্যৱস্থা ল'ব? ইয়াৰ ৰাইজক আমি বাঘৰ পৰা সতৰ্ক থাকিবলৈ অনুৰোধ জনাইছোঁ। এয়াহে কথা, বঢ়িয়া, চাব্বাছ আমাৰ বন বিভাগ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ,